Hello guys, welcome to my channel utpal lahon. Aji moi CCTV camera ta anilu. Etu apunar 1400 taka 1399 taka baru 1400 taka nohoy. Etu aji moi unboxing kori dekham. Ahok unboxing korum mur bike sabi dudi. Itu dah. Dah. Iya aja video kon. 8 men tu. এটু এতিয়া আমি ইয়াৰ ভিতৰত খুলি চাম ডাইৰেক্ট আহি পেনাই বনাই দিলো ভিডিওটো পুৰা ঘামি গৈছো বাইকত আহিলো या किबा पुष्टि दिसे मैनुअल फाइल হবলো এটু কোডটো আপোনাৰ স্ক্যান কৰিব লাগিব তেতিয়া মোবাইলত ওয়াইফাই কানেক্ট হ'ব এই কোডটো স্ক্যান কৰিব লাগিব তেতিয়া মোবাইলত ওয়াইফাই কানেক্ট হ'ব কেনেকৈ কানেক্ট কৰে হেতু মই ভিডিও এটা এক্সট্ৰাকে বনাম বাৰু এটু আপোনাৰ 360 ডিগ্ৰী ঘূৰিব এনেকৈ ওপৰত লগোৱা হ'ব আহ এটা ইউজ কৰিছা অলপ ইয়াত এই বক্সটোত আৰু কিবা কিবি আছে আপোনাৰ চাৰ্জাৰ আছে এটো আপোনাৰ ষ্টেণ্ডৰ কাম আহিব या चार्जर এইকিটা নট আপোনাৰ ওপৰত এডু ফিটিং কৰিবৰ কাৰণে ওপৰত ওয়ালত ফিটিং কৰিবৰ কাৰণে শৰ্টত ফিটিং কৰিবৰ কাৰণে এডু দিছে ওয়ালত ফিটিং কৰিবলৈ আৰু একো নাই এতিয়া আমি অলপ চাৰ্জ দি পেনে এটু ষ্টেণ্ডত খাৰা কৰি অকমান ষ্টেণ্ডত থিয় কৰি আমি এতিয়া অলপ ইউজ কৰি চাম আৰু এতিয়া অলপ ইউজ কৰি চাম কেমেৰা কোৱালিটি ঠিকে আছে দেখা মতে ইমান দামত কম কেমেৰা কোৱালিটিটো ঠিকে আছে মজা আসলতে মই প্ৰথমতে এটো চাৰ্জ দিয়া বুলি ভাবিছিলো কিন্তু চাৰ্জ দিয়া নহয় এটো কাৰেণ্টত লগাই থব লাগিব আৰু এটো ভাল কেমেৰা কোৱালিটিও ভাল আপোনাৰ তাৰ পিছত আপুনি এইফালে দেখিছে লেফট সাইড ৰাইট সাইড নিব পাৰিছো আপ ডাউনো কৰিব পাৰি এটো ওয়াইফাই দি কানেক্ট হয় মোবাইলত আৰু আপোনাৰ এসডি কাৰ্ড ইয়াত লগাব পাৰি এসডি কাৰ্ড লগালে আপোনাৰ যিখিনি ইয়াত ভিডিও হ'ব ভিডিওখিনি ৰেকৰ্ড হৈ থাকিব এটো সিসি ক্যামেৰাটো আপোনাৰ মোবাইলত ওয়াইফাই দি কানেক্ট কৰিবলগীয়া হয় কানেক্ট কৰিবলৈ আপোনাৰ এটা এপ ইনষ্টল কৰিব লাগিব এপটোৰ নাম হ'ল V380 যেনে ক্যামেৰাটোৰ নাম V380 তাকটো এটা এপ ইনষ্টল কৰি ল'ব লাগিব এপটো ইনষ্টল কৰাৰ পিছত আপোনাৰ তাত সেটিং কৰিব লাগিব কিউআৰ কোড স্ক্যান কৰিব লাগিব স্ক্যান কৰাৰ পিছত আপোনাৰ এইদৰে মানে আপুনি ভিডিও ৰেকৰ্ডিং কৰিব পাৰিব আৰু সিসিটিভিত দেখি থাকিব আপোনাৰ মোবাইলত আৰু মোটামুটি আপোনাৰ ভয়েস ৰেকৰ্ডো আপোনাৰ ঠিকেই বুলি ক'ব পাৰি কিন্তু কেমেৰাটো ভালে আৰু মজা আৰু এনে ধৰণৰ নতুন আনবক্সিং ভিডিও আৰু টেকনিক্যাল ভিডিও পাই থাকিবলৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল বুটানটো যাতে প্ৰেছ কৰিব নাপাহৰে আৰু যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব কমেন্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ